গাইজ, মোৰ নামটো হৈছে সিদ্ধাৰ্থ প্ৰথম শইকীয়া। মোতকে চেক্সি কোনো নহয়। চ' এয়া এতিয়া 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 বাজিছে 12:30। আমি এতিয়া গৈ আছোঁ আকাশৰ ঘৰত এই লাঞ্চ কৰিবলৈ। আৰু কাইলৈ এয়াই ৰাতি আহিলোঁ। ৰাতি আহি পেলাই অকণমান বোমা চোমা ফুটালোঁ, বিৰিয়ানী খালোঁ, তাৰপিছত শুই থাকিলোঁ। লগত আছে আকাশ, এই আকাশ দাস আছে। ৰাতিপুৱা আমি ৰুদ্ৰাৰ লগত অকণমান ওপৰতে ছাততে দেৱালী উদযাপন কৰিলোঁ। অ'কে, আৰু বাকী আপোনালোকে চাই থাকক, যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। থেংক ইউ ছ' মাছ। চ' গাইজ, আমি এতিয়া লাঞ্চ খাওঁ। অলপ দেখামনে বঢ়িয়াকে পনীৰ চনীৰ বনাইছে, যিহেতু মই মাংস চাংস নাখাওঁ। এয়া এতিয়া আৰু খোৱা যায় গাইজ। বৰষুণ দিছে। 4, 5, 6, 7, 8 এই তাবা মাসে আমি আজি হেই কৰি সিহঁতৰ গেম, আজিকালিৰ গেম, জোতা পেলোৱা পেলোৱা। ঐ, ক'ত শিল দলি? ঐ, সিহঁতে বোলে এটা ঘৰ বনাই আছে, ঘৰ বনাই বনাই খেলি আছে। সেইটো চা, ৰামধেনু চাব দেই। ফাইনেলি আলহী গ'ল। ভাল লাগিলে এবাৰ দেৱালীটো। এনেই মানে দেৱালী ইমানকৈ চেলিব্ৰেট কৰা নহয় নহয় মানে ধৰক জীৱনত মোৰ এনেকুৱা এটা ধাৰণা আছিলে কি কামেই কৰিম, সদায় কাম কৰিম, দেৱালীটো কাম কৰিম, পূজাটো কাম কৰিম, পইচা ঘটিম। দেন যিমানে ডাঙৰ হ'লোঁ সিমানে এই বস্তুটো ৰিয়েলাইজ কৰিলোঁ যে পইচাটোতো ঘটিব আছে বাৰু, কিন্তু পূজা, দেৱালী, বিহু এইবিলাক যিমান পাৰোঁ তিমানে মানুহে চেলিব্ৰেট কৰিব লাগে, বিকজ টকা ঘটাটো হৈ থাকিব, কিন্তু বছৰৰ ভিতৰত এইবিলাক এবাৰে আহে আৰু যোনদিনাখন আহে সেইদিনাখন আমি একদম হেঁপা পলাই পেলাই চেলিব্ৰেট কৰিব লাগে। ফাইনেলি চাকি তাকিবিলাক দি পেলাই আমি এতিয়া ওলাইছোঁ, আমাৰ তালৈকে যাওঁ, ঘৰমাৰলৈকে। বিকজ কালি ৰাতিপুৱা ৰাতিপুৱা কাম আছে, পাপাৰো অফিচ আছে, চ' তাৰপৰা অকণ ইজি হৈ যায় যিহেতু। যাওক যাওক।
Hey, bacha kita, ibnu. Happy birthday to you, ka. Sunne. Happy birthday! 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 Kondo. Hello. Hey, this side door jalo. Hey, this ghuda bhalke. To hoy. Nahi.